নমস্কাৰ মই হলে আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ অন্য এটা ব্লগলৈ আশা কৰোঁ আপোনালোক ভালেই আছে মোৰো ভালেই আজি দিনটো কি কৰোঁ কি নকৰোঁ আপোনালোকক দেখুৱাই যাম বুলি ভাবিছোঁ আৰু মই প্ৰথমতে দেখুৱাইছিলোঁ আপোনালোকক আমাৰ সৰু খেতিখন ইয়াতে যে খেতি কৰিছোঁ আমি এই বহুত দিন খালোঁ কিন্তু মানে ভিডিঅ' কৰাহে হোৱা নাই আজি দেখুৱাম আপোনালোকক কেনেকুৱা কি হৈছে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ আনিলোঁ ভেন্দি দুটা তিয়হ আনিছোঁ বেছি নালাগে আমাৰ দুজন মানুহ যিহেতু আৰু এইখিনি আনিছোঁ পালেং মই এচামুচ আৰু আধা চামুচ খাৰ দি দিলোঁ আৰু এইখিনি মই ভালদৰে লৰাই লওঁ মই যেহেতু খাৰ বনাম সেইকাৰণে মই ইয়াতে কোনো মছলা দিয়া নাই মাত্ৰ মই জিৰাই দিম ইয়াতে আৰু এইখিনি ভালদৰে সিজাই লওঁ আগতে মই ইয়াতে দি দিওঁ এচামুচ জিৰা গুড়ি সৰু চামুচেদি জিৰা গুড়ি আৰু এতিয়া তিয়হৰ খাৰ ৰেডি হৈ গ'ল খাই বহুতেই ভাল লাগে আপোনালোকে যদি খোৱা নাই এবাৰ ট্ৰাই কৰি চাওক চাম্বাৰ মছলা অলপ চাম্বাৰ মছলা দিলে বহুতেই ভাল লাগে খাই আৰু দালিখিনি দি দিলোঁ মই নিমখ দিছিলোঁ কাৰণে ইয়াতে নিমখ দিয়া নাই ভালদৰে মিক্স কৰি লওঁ এতিয়া মই জিৰা গুড়ি দি দিলোঁ ইয়াতে আৰু ধনিয়া পাত দুডাল তিনিডাল পাইছিলোঁ ধনিয়া তিনিডাল ধনিয়াই হৈ যাব মানে যিহেতু আমাৰ লোকেল ধনিয়া দালিটো সদায় খাওঁ কিন্তু এনেকৈ বনাই খালেও ভাল লাগে আজি বিলাহী দিলে বেছি ভাল লাগিল হয় কিন্তু মই তিয়হৰ খাৰ বনাইছোঁ কাৰণে মই বিলাহী নিদিলোঁ যাতে দালি ৰেডি হৈ গ'ল মই দি যাব লাগিব তুমি দি যাবা মই দি যাওঁ দে যা তুমি যাম মই যাম যা চাওঁ তুমি হাতত কি লৈছে চাওঁ এইটো কোন হয় সেইটো কোন হয় ধুনু দেখা দিয়া এইটো কোন হয় এইটো কোন হয় এইটো মা হা কি হয় আলাই থৈ দিয়ে চব বটি ইয়াতে মই ধুনুক থৈ দোকানত গ'লোঁ দোকানৰ পৰা অলপ বস্তু লৈ কিনে আহিলোঁ
3টা বাজিব 5 মিনিট আছে লৈ যাওঁ বোলো স্কুলৰ পৰা আৰু যি মাংকি ধুনুত মাংকি খেদি আহিছে তকল দি মাংকি খেদৰ কাৰণে আৰু তকল লৈ লৈছে দাদা আৰু চবকে চেচি মোলা হৈ গৈছে চেচি মাংকি খেদো এইফালে যাওঁ মাংকি খেদবা যাওঁ তকন দান্দা লৈ লৈছিল আৰু বহুত হৈছে তাতে ৰখি আছে মাংকিবিলাকে যদি নাযাওঁ চব খাই পেলাব যাওঁ জাকাতে চাকাৰ ওপৰত উঠি আছে এটাৰ জুইচ বনালোঁ ধুনীয়া হৈছে ৰাতি হ'ল আৰু আজি ভাত নবনালোঁ আজি আনিলে বিৰিয়ানী এগ আৰু চিকেন বিৰিয়ানী এয়াই খালোঁ আমি আজিলৈ ভিডিঅ'টো ইমানেই শেষলৈ চোৱাৰ বাবে বহুত বহুত ধন্যবাদ